বনকৰ্মীয়ে যিমানেই খেতি নপঠিয়াওক কিয় যেনে তেনে সি আহিবই। গৰু ছাগলী ঘৰচীয়া ম’হৰ লগত দিনটো এবাৰ নচৰিলে যেন সি থাকিবই নোৱাৰা হ'ল। আমি ক'ব বিচাৰিছোঁ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ দাঁতিকাষৰীয়া ম’হপাৰা গাঁৱত প্ৰায় প্ৰতিদিনে বিচৰণ কৰিবলৈ অহা এই গঁড়টোৰ কথা। নিশাৰ ভাগত ৰাষ্ট্ৰীয় উদ্যানৰ গঁড়, হাতী, বনৰীয়া ম’হ আদি কাষৰীয়া জনাঞ্চললৈ ওলাই অহাটো তেনেই স্বাভাৱিক। অৱশ্যে দিনৰ পোহৰ হোৱাৰ আগে আগে সিহঁত পুনৰ সোমাই পৰে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত। পিছে ব্যতিক্ৰম এই গঁড়টো। গঁড়টোক লৈ এতিয়া চিন্তিত হৈ পৰিছে বনকৰ্মীও। আগদিনা খেদি দিলেও পিছদিনা পুনৰ উপস্থিত হয় জনাঞ্চলত। আজিলৈকে কোনো ক্ষয় ক্ষতি নকৰা গঁড়টো আপোন মনে ঘৰচীয়া জীৱ জন্তুৰ সৈতে চৰি থকা দৃশ্য অতি মনোমোহা। কিন্তু গঁড়টোৰ লগতে মানুহৰ নিৰাপত্তাৰ বাবে গঁড়টো ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ খেদি পঠিয়াবলৈ বাধ্য হয় বনকৰ্মী। অঞ্চলৰ পৰা এটা গঁড় ওলাই থকা পৰিলক্ষিত হৈ আছে আৰু সেই এৰিয়াটোত সঘনাই ওলাই থকা দেখা পোৱা যায়, বিশেষকৈ গঁড় হওক বনৰীয়া ম’হ হওক। কিন্তু এইকেইদিন ধৰি বনৰীয়া এইটো আমাৰ যোনটো এশিঙীয়া গঁড়টো আছে গঁড়টো ওলাই থকা আমি পৰিলক্ষিত পাইছোঁ আৰু খবৰো আমাক সেইভাৱে ওচৰৰ যিসকল গাঁৱৰ লোক আছে তেওঁলোকে আমাক ইনফৰ্মেশ্যনটো ইমিডিয়েটলি দিয়ে। ঠিক সেই সাপেক্ষে আমাৰ সেই গঁড়টোৰ ওপৰত আমাৰ ষ্টাফৰ আমি মানে 24/7 আমি চকু ৰাখি ৰাখিছোঁ যে এইটো মুভমেণ্টটো কোনফালে কি হৈ আছে তাক আমি মনিটৰ কৰি থকা হৈছোঁ আৰু সদায় আমি ৰাতিপুৱা হ'লে আমাৰ ষ্টাফ বা আমাৰ এলিফেণ্ট স্কোৱাড দি আমি ঘৰটো ঘূৰাই পঠাই দিয়া হৈছে। কাৰণ স্থানীয় লোকৰ লগতে পৰ্যটকৰো আহ যাহ চলে অঞ্চলটোত। মন কৰিবলগীয়া যে বন্য জন্তুৰ চালচলনত অভিজ্ঞ স্থানীয় লোকে উত্তেজনা সৃষ্টিৰ পৰিৱৰ্তে সদায় সহযোগ কৰে বনকৰ্মীক। ম’হপাৰাৰ সেই মানুহ যোনসকল লোকেল মানে গাঁৱৰ বাসিন্দা আছে তেওঁলোকে যথেষ্ট আমাক সহযোগ কৰে। বিশেষকৈ গঁড়টো যেতিয়া ওলায় তেওঁলোকে পেনিক নকৰে একো ধৰণৰ, আমাক খবৰটো দিয়ে আৰু এনেকুৱা নহয় যে তেওঁলোকে গৈ গঁড়টোৰ আগত বাধা দিয়ে। তেওঁলোকে হুলস্থুলীয়া পৰিস্থিতি একো নকৰে, আৰামত আমাক আমাৰ কামখিনি কৰিবলৈ আমাক সহযোগিতা আগবঢ়ায় আৰু ঠিক সেই সাপেক্ষে আমি গঁড়টো উদ্যানৰ ভিতৰলৈ আমি ঘূৰাই পঠাত সহায় সহযোগিতা আগবঢ়ায়। মুঠৰ ওপৰত কাজিৰঙাৰ যেনিয়ে চাই তেনিয়েই সুন্দৰ পৰিৱেশ। ঘৰচীয়া বনৰীয়া জীৱৰ মাজত এই আত্মীয় ভাৱৰ বাবে সদায় ব্যতিক্ৰম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, কাজিৰঙা।